Hello everyone, welcome to the session class 6 jot ami discuss korim kisu question eta notun topic loi pele ta hol ami ki aji discuss korim topic tu hol ICT hokole gom pai ICT kiman important hoy education ba ICT এখন subject ke ase in every aspect or apunar gudei khini course te pabo ICT to ICT kenake ahe ba ki question ahe kiman marks ahe TET ba TET related exam hekhiniu moi discuss korim aji প্ৰথম মই অলপমান ICT বিষয়ে কৈ দিছো কি হয় আৰু কিয় লাগে need of ICT in teaching and learning process ICT for teaching and learning প্ৰথমটো আমাৰ অৱশ্যে টিচিংৰ কাৰণে লাগিব diagnostic testing and remedial teaching মানে আপোনাৰ both teacher আৰু student সবৰে benefit হয় এতিয়া যিকিনো এটা বস্তু যেতিয়া আমি তাৰে ভিডিও চাওঁ বা তাৰে ফটো চাওঁ আমি তেতিয়া বেছি ক্লিয়াৰ হৈ যাওঁ যাৰ কাৰণে use of ICT আপোনাৰ বা integrated computer technology কিয় ইমান important হয় তাকে ক'লে remedial teaching helpful হয় development of reasoning and thinking যেতিয়া এনেকুৱা এখন ফটো বা ভিডিও এটা চোৱা যায় শিশুবোৰৰ আপোনাৰ কি হয় ৰিজনিং মানে ভাবা আৰু মানে তাৰ বিষয়ে কিছুমান আপোনাৰ টপিক আৰু উলোৱা আৰু তাৰ বিষয়ে আৰু কিছুমান কোৱেশ্চন কৰা হেনকুৱা আপোনাৰ বেছি বাঢ়ে instructional material development instruction আমি দিব পাৰো আৰু ইহঁতৰ instructional material কিছুমান এনেকে develop কৰিব পাৰে যোনবোৰ পিছৰলৈকে ইহঁতৰ হেল্প কৰিব অকল হেতু ক্লাছত নহয় বাকি ক্লাছছবোৰতো হেল্প কৰিব ইভালুৱেশ্যন এতিয়া নিজকে ইভালুৱেট কৰিব পাৰিব যেনেকৈ আমি এটা এতিয়া মক টেষ্ট ল'ব পাৰিম ষ্টুডেন্ট বিলাকৰ কাৰণে এতিয়া টেষ্টটো আমি আজিকালি ডাইৰেক্ট এটা অনলাইন ল'ব পাৰি য'ত ষ্টুডেন্ট বিলাকক আমি কৈ থাকিলে হ'ল কোৱেশ্চন দেখাই থাকিলে হ'ল ইহঁতে এনসাৰ দিব লাষ্টত আমি এটা ইহঁতৰ এটা আপোনাৰ মাৰ্কশ্বিট ড্ৰ হ'ব য'ত টোটেল মাৰ্কছ থাকিব ধৰক ইহঁতে 50 পালে বা আপোনাৰ 100ৰ ভিতৰত ইহঁতে পালে 80 তো হেতু চাই পেলাই গম পাব যে ইহঁতৰ আপোনাৰ প্ৰেক্টিছটো কিমান হৈছে বা আপোনাৰ ইহঁতৰ প্ৰেক্টিছটো কিমান বাকি আছে তাৰপিছত সাইকোলজিকেল এনালাইসিস অফ লাৰ্নাৰ এতিয়া সাইকোলজিকেলি ইহঁতে গম পাব যে টপিক বিলাক আমি যিমান ধৰক নিজে বুজাইছো এক্সপ্লেইন কৰিছো সেই বুজুৱাতকে ইহঁতে যদি টপিক বিলাক চাই বা ভিডিঅ'বোৰ যদি দেখা পায় যে কেনেকেনো খেতি কৰে খেতি প্ৰসেসটো কেনেকে হৈ আছে বা এতিয়া ইয়াৰ বাহিৰে যোনবিলাক ধৰক সায়েন্স ৰিলেটেড কিছুমান টপিক আছে কেমিষ্ট্ৰি হয় কেমিষ্ট্ৰি আছে তাৰপিছত বায়োলজি আছে কেনেকে আপোনাৰ গছ এটা ডাঙৰ হয় বা আপোনাৰ গুটি এটাৰ পৰা কেনেকে গছ হয় এই বস্তুখিনি ভিডিঅ' চালে বেছি ইহঁতৰ ক্লিয়াৰ হ'ব তো কিমান ইম্পৰ্টেণ্ট হয় দেখিছে ICT এতিয়া আমি ICT তিনটা টপিক লাগে যোনকেইটা টেটত আহে ইন্টিগ্ৰেশ্যন অফ ICT ইন টিচিং সায়েন্সত লাগে ইম্পৰ্টেন্স অফ ICT ইন টিচিং সায়েন্স কিয় লাগে আৰু কিয় আপোনাৰ সায়েন্সতে দৰকাৰ হৈছে ইউজ অফ ICT ইন টিচিং সায়েন্স তো ইয়াৰ বাহিৰে ছ'চিয়েলতো হেল্প হয় আৰু এনেকুৱা কিছুমান সাবজেক্টত হেল্প হয় আপোনাৰ ICT য'ত আপোনাৰ ধৰক আমাৰ এক্সপ্লেনেশ্যনকে বাহিৰে কম্পিউটাৰ বা এনেকুৱা বেছিছ আপোনাৰ বস্তু কিছুমান লগা হয় নেক্সট সেশনটো আৰম্ভ কৰো আহক NMEICT stands for ইয়াৰে অৰ্থ কি হয় National Mission on Education through ICT National Mission on E-Governance through ICT National Mission on E-Commerce through ICT নে National Mission on E-Learning through ICT যেহেতু আপোনাৰ এটো এডুকেশন ৰিলেটেড প্ৰগ্ৰাম হয় আমাৰ ICT লাষ্ট কমে পাইছে লাষ্টত ICT দিয়া আছে so the correct answer will be A National Mission on Education through ICT বহুত ইম্পৰ্টেন্ট হয় এই মিশনটো আপোনাৰ প্ৰথমে যেতিয়া আৰম্ভ কৰিছিলে প্ৰথম আপোনাৰ আৰম্ভ কৰিছিলে দিল্লী গুজৰাট এইবোৰত আৰম্ভ কৰিছিলে তাৰ পিছত আজিকালি আপোনাৰ অলমোষ্ট অল ওভাৰ ষ্টেটছ অফ ইণ্ডিয়া সকলো আপোনাৰ ইণ্ডিয়াৰ ষ্টেটছত আপোনাৰ ইউজ কৰে আৰু বিএড যদি কৰিছে সকলোৱে জানিব যে বিএডৰ আমাৰ ICT বুলি এখন আপোনাৰ সাবজেক্টে আছে যোনখন আপোনাৰ মাৰ্কস কেৰি কৰে ফুল মাৰ্কস থাকে 80 হল আপোনাৰ থিওৰি মাৰ্কস আৰু আপোনাৰ 20 হল প্ৰেক্টিকেল মাৰ্কস তো কিমান ইম্পৰ্টেন্ট হয় সকলোৱে জানে ICT পেপাৰখন আমাৰ ফাৰ্ষ্ট ইয়াৰ থাকে বিএডৰ নেক্সট কোৱেশ্চন আহো Statement 1. The use of ICT in organizing teaching learning programs in the universities has the potential to optimize the learning outcomes. Statement 2. Formative assessment provides support to enhancing the quality of teaching learning process. So, দুটা statement is 1 আৰু 2. ICT কেনেকে আপোনাৰ হেল্প কৰে টিচিং লাৰ্নিং প্ৰসেছত নেক্সট আপোনাৰ ফৰ্মেটিভ এছেছমেণ্টত কেনেকে হেল্প কৰে তো ইয়াৰ মাজতে কৈছে যে এপ্ৰপ্ৰিয়েট এনসাৰ ওলাব দিছে ওপৰৰ ষ্টেটমেণ্ট কেইটাৰ পৰা both 1 and 2 কাৰেক্ট কৈছে both 1 and 2 are incorrect দুটাই ভুল 1 to correct 2 to incorrect 1 to incorrect 2 to correct তো আকৌ আমি statement এটা চাই লওঁ use of ICT in organizing teaching learning program in the university has the potential to optimize the learning outcome itu correct হয় formative assessment provides support to enhancing the quality of teaching learning session তো formative assessment to help কৰে কেনেকে assessment কৰাত মই অলৰেডি বুজাই দিছো যে assessment কৰাত কেনেকে ICT help কৰিব যেটো দুটাই correct হয় মানে আপোনাৰ correct answer হ'ব 1 both 1 and 2 are correct যেহেতু আপোনাৰ দুটাই statement correct হয় statement 1 to correct আৰু statement 2 to correct যাৰ কাৰণে আপোনাৰ দুটা statement correct দেখা গৈছে next question it comes from the Greek word technique which means an art or craft so Greek word হয় technique which means art or craft
এই চাৰিটা ভিতৰত কোনটো গ্ৰীক ৱৰ্ড টেকনিক পৰা লোৱা হৈছে টেকনিক টেকনলজি টেকনিচিয়ান নে টেলিপেথি টেকনিচিয়ান টেলিপেথি হ'বই নোৱাৰে যিহেতু আমি আইচিটিৰ লগত আমি ৰিলেটেড টপিক পঢ়ি আছো তো এ আৰু বি অপশ্যনৰ ভিতৰত যদি কাৰেক্ট হয় টেকনিক নহয় টেকনলজি বিষয় পঢ়ি থকাৰ কাৰণে কাৰেক্ট এনসাৰ টেকনলজি হ'ব টেকনলজি দ্য টাৰ্ম টেকনলজি কামছ ফ্ৰম দ্য এনচিয়েন্ট গ্ৰীক এটো হল গ্ৰীক ৱৰ্ডটো টেকনিক which means art skill or craft in modern practice definition of technology often vary according to the discipline and era under examination টেকনলজি সবতে বেলেগ বেলেগ ডেফিনিশন থাকে যেনেকৈ এতিয়া মই যদি এডুকেশনৰ কথা কওঁ এডুকেশনত আৰ্ট স্কিল ক্ৰাফ্টৰ কথা কৈছে যেহেতু আমাৰ গোটেই কেইটাতে মানে আপোনাৰ হেল্প কৰে ইয়াৰ বাহিৰে আপোনাৰ আৰু কিছুমান আছে য'ত টেকনলজি ব্যৱহাৰ কৰা হয় যেনেকৈ আপোনাৰ ৰবটিক্সত বেলেগ হ'ব এতিয়া যদি আমি সায়েন্সৰ কথা কওঁ তাতে আমি বেলেগ ধৰণে ব্যৱহাৰ কৰিম সোশ্যাল যদি হয় সোশ্যাল মেইনলি আমি মেপ ষ্টাডিত বেছি ব্যৱহাৰ কৰা হয় তো সেনেকৈ আপোনাৰ টেকনলজি বেলেগ বেলেগ ধৰণত আমি ইউজ কৰা যায় নেক্সট The use of technology to enhance learning process is called dash in education. শিক্ষণ প্ৰক্ৰিয়া বৃদ্ধিৰ বাবে প্ৰযুক্তিৰ ব্যৱহাৰক শিক্ষাত কি বুলি কোৱা হয় IT ICT ইনফৰমেশন টেকনলজি নে কমিউনিকেশন টেকনলজি টেকনলজি আমি ইউজ যদি কৰো লাৰ্নিং টিচিং লাৰ্নিং প্ৰসেছত তো আমি তাক কি বুলি কওঁ ইমান দেৰি আমি যোনটো পঢ়ি আছিলো ICT information and communication technology can impact student learning when teachers are digitally literate and understand how to integrate it into curriculum School use a diverse set of ICT tools to communicate, create, disseminate, store, and manage information. এতিয়া মই simply এটা বস্তু কৈছো মই আপোনালোকক যে পঢ়াই আছো এটো এটা ধৰণৰ ICT হলনে নহয় ইনফৰমেশন এন্ড কমিউনিকেশন টেকনলজি এতিয়া আপোনালোকে কোড আছে কিছুমান ধৰক হয়তো এছাম ষ্টেটৰ বাহিৰতো থাকে আৰু কিছুমান এনেকুৱা আছে আমাৰ নৰ্থ ইষ্টৰ গোটেই সবতে আপোনাৰ স্প্ৰেড হৈ আছে তো আমাক কেনেকৈ চাই আছে ডিজিটেলি চাই আছে কম্পিউটাৰ বা আপোনাৰ কমিউনিকেশন থ্ৰুদি চাই আছে টেকনলজি থ্ৰুদি চাই আছে তো এইটো কি হল এটা টেকনিক হল যেনেকৈ আমি আপোনালোকক হেল্প কৰি আছো আপোনালোকৰ সাবজেক্টবোৰত আৰু কেনেকৈ আপোনালোকে আমাৰ এইবোৰ ইয়াৰ পৰা আপোনালোকে নিজে হেল্প লৈ আছে তো দিস ইজ এন পাৰফেক্ট এক্সাম্পল হাউ কমিউনিকেশন অফ টেকনলজি হেজ বিন ৰিচিং টু অল ওভাৰ মানে আপোনাৰ সবতে স্প্ৰেড হৈ আছে বা সবতে আপোনাৰ হেল্প হৈছে নেক্সট কোৱেশ্চন আহো Dash was the first district-wide e-literacy project in India. কোনটো ভাৰতত প্ৰথম জিলাব্যাপী সাক্ষৰতা প্ৰকল্প আছিল CDIT ITH স্কুল NIC নে অক্ষয়া তো মই ইয়াৰ মাজতে কৈ দিছো যোনটো কাৰেক্ট আনসাৰ হয় প্ৰথম কেৰালাত আৰম্ভ কৰিছিলে ষ্টেট আইটি মিশন বুলি ডিস্ট্ৰিক্ট ফাংচনাৰী বিলাকে ইউজ কৰিছে লোকেল সেল্ফ গভৰ্নমেন্ট ইনস্টিটিউশন বিলাকে আৰম্ভ কৰিছিলে তাৰপিছত ভিলেজ লেভেলত গ'ল ভিলেজ মাইক্ৰ লেভেল এন্টাৰপ্ৰেনাৰ নাও অল ওভাৰ ইণ্ডিয়া বা আপুনি অল ওভাৰ সব ষ্টেটছত আমি এইটো ব্যৱহাৰ কৰোঁ যোনটো আপোনাৰ কাৰেক্ট আনসাৰ হয় আৰু কাৰেক্ট আনসাৰ হ'ল অক্ষয়া Kerala is the first state in India to take initiative for the mass transformation of ICT by the implementation of district-wide e-literacy project Akshaya in 2002 with an intention of empowering Kerala. So, প্ৰথম আপোনাৰ কেৰালাত আৰম্ভ হৈছিলে তাৰ পিছত এতিয়া আপোনাৰ সবতে স্প্ৰেড হৈছে the venture paved the way for the migration of Kerala to the first illiterate state. তো যদি এনেকে কোৱেশ্চন খুদে যে which is the first illiterate state in India তো হেখন হল আপোনাৰ কেৰালা ফুললি ডিজিটেলাইজড এতিয়া আপোনাৰ গভৰ্নমেন্ট স্কুল গভৰ্নমেন্ট ইনস্টিটিউট যি আছে সব গোটে আপোনাৰ এতিয়া টেকনলজি ইউজ হৈছে কেৰালাত আৰু আমি সকলোও জানো যে কেৰালা আপোনাৰ অলৰেডি আগৰ পৰাই ইনোভেশনৰ ক্ষেত্ৰত সদায় আগুৱাই আছিলে ইনোভেশন বুলি যদি কওঁ তো অবভিয়াসলি আপোনাৰ বাকি ক্ষেত্ৰতো আগুৱাই যাব তেনেকৈ আপোনাৰ ইলিটাৰেট ষ্টেট বুলি প্ৰথম ঘোষণা কৰিছিলে কেৰালাক নেক্সট কোৱেশ্চন Dash is a spreadsheet program. এটা spreadsheet program হয় Word, Excel, DOS নে PowerPoint. আমি সকলোৱে জানো যে আমাৰ ক্যালকুলেশন বা এনেকুৱা ধৰণৰ আমি বস্তু কৰিব কাৰণে আমি কোড কি ইউজ কৰো আমি সৰুৰ পৰা আমি আমাক মানে পঢ়াই আহিছে কম্পিউটাৰ এজ এ সাবজেক্ট যদি আছিলে হেতু আপোনাৰ কাৰেক্ট আনসাৰ হ'ল MS Excel কিয় হয় সকলোৱে জানে ক্যালকুলেশনৰ বাহিৰে আমি ধৰক এতিয়া কিছুমান এনেকুৱা আছে বিজনেসম্যান বা কিছুমান আছে ধৰক যোনে এনি টাইম ক্যালকুলেশন বা আপোনাৰ এইবোৰৰ লগত ডিল কৰি থাকে তো তাৰ কাৰণে আপোনাৰ এক্সেল শীট বহুত হেল্প কৰে স্প্ৰেডশীট প্ৰগ্ৰাম বুলি কয় তো স্প্ৰেডশীট প্ৰগ্ৰাম মানে কি তাতে আপোনাৰ বিভিন্ন ধৰণৰ আমি ধৰক তাতে বস্তু ডাটা আমি থব পাৰো ডাটা হ্যান্ডেল কৰো বি ক্যালকুলেশন হ'ব পাৰে বা আপোনাৰ বিভিন্ন ধৰণৰ এনেকুৱা ডাটা হ'ব পাৰে যোনবিলাক ধৰক আমি ওয়াৰ্ড বা আমি ধৰক এতিয়া কম্পিউটাৰত সেভ কৰাতকৈ আমি যদি এক্সেলত সেভ কৰো বেছি হেল্পফুল হ'ব যেহেতু এখন দীঘল স্প্ৰেডশীট প্ৰগ্ৰাম হয় সকলোৱে জানে ইয়াতে ডিফাইন কৰিছে কেনেকৈ চাওঁ আহক Excel is a spreadsheet program for Microsoft. সকলোৱে জানে Microsoftৰ হয় and a component of its office group for business application. Microsoft Excel enables user to format, organize, calculate data in a spreadsheet. তো কিমান আমি কাম কৰিব পাৰো ফৰমেট কৰিব পাৰো আমি ধৰক নিজৰ মতে আমি ডাটাখিনি এনেকৈ সেভ কৰিব পাৰো তাৰ পিছত আমি অৰ্গানাইজ কৰিব পাৰো একদম ধুনীয়াকৈ সিস্টেমেটিকলি অৰ্গানাইজ থাকে আপোনাৰ বহুত কেইটা শেলছ থাকে তাতে আমি ধুনীয়াকৈ অৰ্গানাইজ কৰিব পাৰো তাৰ পিছত আপোনাৰ এনেকৈ কলম থাকে আপোনাৰ ৰো থাকে
তো হেনেকে কোড কি লাগে আপুনি হেনেকে ইয়াতে হেডিং দি পেলাই আমি ধুনিয়াকে এৰেঞ্জ কৰিব পাৰো ইউজুৱেলি আমি কি হয় নিজে টেবুল বনোৱাতকে ইয়াতে অলৰেডি প্ৰি ফৰ্ম ধুনিয়াকে এখন আপোনাৰ টেবুল হৈয়ে থাকে য'ত আমি জাস্ট ভ্যালু বিলাক পুট কৰিব গলে হ'ল বহুত ইজি হৈ গৈছে আজিকালি এনেকুৱা আপোনাৰ প্ৰগ্ৰামৰ কাৰণে এক্সেলৰ নিচিনা প্ৰগ্ৰামৰ কাৰণে যোনবিলাকে ধৰক হাই লেভেল আপোনাৰ ক্যালকুলেশন বা আপোনাৰ এনেকুৱা বস্তুৰ লগত ডিল কৰি থাকে নেক্সট কোৱেশ্চন choose the storage device from the following ইয়াৰ ভিতৰ এনেকুৱা আপোনাৰ এটা আছে য'ত আমি বস্তু সংৰক্ষণ কৰো মানে আপোনাৰ এটা সংৰক্ষণ কৰা হয় UPS প্ৰিন্টাৰ ম্যাগনেটিক টেপ নে স্ক্যানাৰ ইয়াৰ মাজতে মই অপচন কেইটা বুজাই দিছো UPS কিয় লাগে সকলোৱে জানে চাৰ্জ ষ্ট'ৰ হয় প্ৰিন্টাৰ আমি প্ৰিন্ট কৰো ম্যাগনেটিক টেপ আপোনাৰ ইন্টাৰনেল হয় ইন্টাৰনেল ডিভাইস নেক্সট আপোনাৰ আছে স্ক্যানাৰ আমাৰ প্ৰিন্টাৰ কাম স্ক্যানাৰ থাকে কেতিয়াবা আমি তাতে ডকুমেন্টছ স্ক্যান কৰো হয় এনেকুৱা ধৰণৰ আপোনাৰ বস্তু স্ক্যান কৰা যায় যোনটো আমাৰ ইম্পৰ্টেন্ট হয় কিন্তু কোৱেশ্চনটো আছে ষ্ট'ৰেজ ডিভাইস মই ইয়াতে কি কৈছো যে ইয়াতে ষ্ট'ৰেজ ডিভাইসৰ কথা এটাই আছিল যোনটো হ'ল UPS তাত কি হয় কি ষ্ট'ৰ হয় চাৰ্জ ষ্ট'ৰ হয় এতিয়া ধৰক আমাৰ কাৰেন্ট পটকে গুচি গ'ল যাৰ কাৰণে মই UPS লাগা হয় আৰু যোনবিলাক ল্যাপটপ হয় বা আমাৰ যোনবিলাক বাকি ইলেক্ট্ৰিক্যাল ডিভাইস আছে তাতে আমাৰ দৰকাৰ নহয় এটো নরমালি PC মানে আপোনাৰ কম্পিউটাৰ ব্লকত দৰকাৰ হয় যেহেতু তাতে আপোনাৰ প্ৰি বিল্ড এনেকুৱা একো ব্যাটাৰি সিস্টেম নাথাকে সেইকাৰণে আমি UPS ৰ লগত কানেক্ট কৰি লওঁ তাতে অলপ টাইমৰ কাৰণে আমাৰ চাৰ্জ দিয়ে ধৰক আপুনি এতিয়া এনেকুৱা এটা কাম কৰি আছে ওয়াৰ্ড বা এক্সেল শিটক যেনেকৈ কোলে এক্সেল শিটত কাম কৰি আছে এতিয়া তাতে কাম কৰি থকা টাইমত কি হয় আমাৰ পটকে কাৰেন্ট গুচি গ'লে আমি বস্তুটো সেভ কৰিব লাগিব সেভ নকৰিলে আমি কামটো আকৌ কৰিব লাগিব যদি কিবা কাৰণে সেভ নহয় তো ইয়াতে আমাৰ কি হৈছে UPS এনেকৈ হেল্প কৰি আছে বাকি কেটা আপোনাৰ সব এক্সটাৰ্নেল বা আপোনাৰ বেলেগ ইন্টাৰনেট ষ্ট'ৰেজ হয় তো আমাৰ ইয়াতে ইমান ষ্ট'ৰেজৰ কথা যদি আহে UPS এ হয় আনসাৰ UPS ৰ ফুল ফৰ্মটো কেতিয়াবা সুধিব পাৰে এন uninterruptible power supply which is a type of device that powers equipment nearly instantaneously in the event of grid power failure protecting the equipment from damage হয় আৰু এটা ইম্পৰ্টেন্ট বস্তু কৈ দিছো যে আমাৰ ইকুইপমেন্ট বিলাকক প্ৰটেক্ট কৰে কেনেকে ধৰক এতিয়া পাৱাৰ আমাৰ কেতিয়াবা বেছি আহে কেতিয়াবা কম আহে এনেকে পাৱাৰ যেতিয়া আমাৰ আপ ডাউন হৈ থাকে মানে আপোনাৰ ইন্টাৰাপ্ট যদি হয় ধৰক বা এই ওয়াৰ্ডটো যোনটো বিচাৰিছে কৈছে যে কিবা যদি প্ৰবলেম আহে তেনেকে কি হয় UPS টো আমাৰ বসায় ডাইৰেক্টলি আমাৰ মেইন যোনটো ইকুইপমেন্ট থাকে ধৰক CPU যোনটো হয় বা জিজি আছে তাতে আপোনাৰ ডাইৰেক্টলি ইফেক্ট নপৰে যদি আমাৰ UPS এটা কানেক্ট হৈ থাকে UPS টো আপোনাৰ সেভ কৰে বহুত তো আমাৰ প্ৰটেকচন দিয়ে ভেৰি মাচ ইম্পৰ্টেন্ট ফৰ আ কম্পিউটাৰ প্ৰি-বিল্ড কম্পিউটাৰ নেক্সট কোৱেশ্চন ওয়েবসাইট ইজ এ কালেকশন অফ সকলোৱে জানে আমি ওয়েবসাইট ব্যৱহাৰ কৰো কিমান ধৰণৰ ওয়েবসাইট আছে তাত কি থাকে অডিও ফাইল ইমেজ ফাইল ভিডিও ফাইল নে HTML ফাইল মানে শুনিব পৰা ফাইল আছে নেকি সাউন্ড আছে নেকি অকল চাব পৰা হয় নেকি পিকচাৰ আছে নেকি অকল মানে ওয়েবসাইটৰ কথা কৈছো নে আমি চাব পৰা আছে নেকি কিবা নে HTML আছে নে ইয়াতে আপোনাৰ মানে বিভিন্ন ধৰণৰ ফাইল বিলাক ষ্ট'ৰ হৈ আছে কি হ'ব কাৰেক্ট আনসাৰ সকলোৱে জানে কাৰেক্ট আনসাৰ আমাৰ কি হয় HTML files why a website also written as a website it is a collection of web pages and related content that is identified by common domain name and published on at least one web server a group of related web pages forms a website বহুত আপোনাৰ web page মিলি পেলে হয় যাক আমি HTML বুলিও কওঁ তো ইয়াতে কিছুমান এক্সাম্পল দিছে নোটেবল এক্সাম্পল wikipedia.org google.com and amazon.com আমি সকলো ইউজ কৰো but কি হয় যদি কেতিয়াবা খুদে আনসাৰ হল HTML pages বুলি কয় group of HTML pages make up a website next question information technology যাক আমি IT বুলি কওঁ 2000 came into force on তথ্য প্ৰযুক্তি IT আইন 2000 বলবৎ হল কেতিয়া হৈছিল কোনটো আপোনাৰ কোনটো মান্থত হৈছিল 2000 বুলি কৈ দিছে IT Act 17 October 2000 9 June 2000 1 June 2000 নে 1 October 2000 কোনটো কারেক্ট आंसर হ'ব ইয়াতে কোনটো আপোনাৰ IT Act কিমান আপোনাৰ ইয়াত দিছিলে মান্থত দিছিলে কারেক্ট आंसर হ'ল A The Information Technology Act 2000 is also known as ITA 2000 or the IT Act is an act of the Indian Parliament number 21 of 2000 notified on 17 October 2000 17 October 2000 সনত দিছিলে It is a primary law in India dealing with cybercrime and electronic commerce cybercrime বা electronic commerce আমি যোনটা কৰো e-commerce বুলি কওঁ e-com তো হেবোৰ সবতে আপোনাৰ এই IT আপোনাৰ জড়িত হৈ আছে IT আমি কোন হয় IT সেক্টৰ জড়িত হৈ আছে হেতু কাৰণে last question Who is known as the father of modern media education? আমি জানো যে আপোনাৰ father of
মডাৰ্ণ কম্পিউটাৰ বা ফাদাৰ অফ আপোনাৰ এনেকৈ বহুত আছে যে এডুকেশ্যন কোন হয় ইয়াতে মই কৈছোঁ যে ফাদাৰ অফ মডাৰ্ণ মিডিয়া এডুকেশ্যন কোন হয় এই কুৱেশ্যনটো আপোনাৰ বহুতবাৰ অহা দেখা গৈছে ষ্টেট লেভেল টিচিং এক্সামতো দেখা গৈছে আৰু কিছুমান আপোনাৰ চিটেটত এক্সামতো দেখা গৈছে কি হ'ব এনচাৰ এডগাৰ ডেল ফ্লেণ্ডাৰ্ছ এৰিকচন নে চাৰ্লছ বেবেজ হি ৱাজ দ্য ফাৰ্ষ্ট ফাউণ্ডাৰ বুলিও কওঁ আমি ফাউণ্ডাৰ অফ আপোনাৰ কম্পিউটাৰ বা ফাউণ্ডাৰ অফ আপোনাৰ IT থাকিলে তিনিটা অপশ্যন কোনটো হ'ব A B C কাৰেক্ট ইজ A years ago Edgar Dell Education Media 1960 often cited as the father of modern media in education developed from his experience তেওঁ বহুত এক্সপিৰিয়েঞ্চ আছিল নিজৰ ফিল্ডত মানে মিডিয়া ফিল্ডত যাৰ কাৰণে তেওঁ আমি কি বুলি কওঁ যে ফাদাৰ অফ মিডিয়া ইন modern media in education related তেওঁ father of modern media বুলি কয় lastly মই ক'ব বিচাৰিছোঁ যে আমাৰ ইয়াৰ পৰা আদা 24/7 নৰ্থ ইষ্ট ফেমিলিৰ পৰা আপোনাৰ 4জন কেণ্ডিডেট সিলেক্ট হৈছে যাৰ কাৰণে আমাৰ কাৰণে এটা বহুত ডাঙৰ সুখবৰ ইয়াৰ মাজতে মই কৈছোঁ যে আমাৰ ফাউণ্ডেশ্যন বেচ আৰম্ভ হৈছে SSC মে 1 পৰা আৰম্ভ হ'ব তো সকলোৱে আমাৰ এই বেচৰ সহায় লৈ নিজৰ প্ৰিপাৰেশ্যন আৰু ভাল কৰি উঠাবৰ কাৰণে you can surely use this code which is Y771 thank you everyone for watching